মাজত মাথো আৰু কেইটামান ক্ষণ আৰু কেইটামান মুহূৰ্তৰ পাছতে শ্ৰীহৰিকোটাৰ ছত্তীশ ধাৱান মহাকাশ কেন্দ্ৰৰ পৰা ইতিহাস ৰচনাৰে চন্দ্ৰযান-3 মহাকাশৰ বুকুলৈ উৰা মাৰিব, জোনবাই দেশলৈ উৰা মাৰিব। আৰু তাৰেই প্ৰাক্ষণত মই উপস্থিত আছোঁ গুৱাহাটী বিশ্ববিদ্যালয়ৰ পদাৰ্থ বিজ্ঞান বিভাগত, আৰু মোৰ সৈতে আছে সন্মানীয় অধ্যাপক মাধুৰ্য প্ৰসাদ বৰা ছাৰ। মই তেখেতৰ সৈতে কিছু কথা পাতিবৰ কাৰণে যত্ন কৰিম, যিহেতু চন্দ্ৰযান-3 উৎক্ষেপণৰ সময় সমাগত, গতিকে পোনপ্ৰথমে আপোনাৰ অনুভৱটো জানিব বিচাৰিম। অনুভৱ ভাল, আমাৰ কাৰণে, ভাৰতৰ কাৰণে এটা ইতিহাস যুগান্তকাৰী পদক্ষেপ বুলি আমি গণ্য কৰোঁ। চন্দ্ৰযান-2ৰ সময়ত যেতিয়া আমি, মই কোনোবা এটা ষ্টুডিঅ'তে আছিলোঁ, যেতিয়া লাইভ হৈ আছিলে, ইনফেক্ট ফেইল হোৱাটো আমি দেখি আছিলোঁ, সেই সময়ত যথেষ্ট বেয়া লাগিছিলে। গতিকে এতিয়া আমি ভাবিছিলোঁ যে কোনোবা এটা সময়ত চন্দ্ৰযান-3 হয়তো আহিব, কিন্তু এতিয়া ধৰক খুব সোনকালে ঘপককৈ দেখা গতে চন্দ্ৰযান-3ৰ উৎক্ষেপণৰ সময়টো আহি পৰিছে। গতিকে এতিয়া আশা কৰোঁ যে এইবাৰ আমি সফলতা লাভ কৰিব পাৰিম। অকণমান তেওঁলোকৰ যিটো প্ৰচেছ সেইটো অকণমান চেঞ্জ কৰিছে আৰু অকণমান ইম্প্ৰুভো হৈছে, গতিকে আশা কৰিছোঁ যে আমাৰ অসমৰ চাইণ্টিষ্টটো তাত আছে, আপোনালোকে বাতৰিত পাইছে, গতিকে আশা কৰিছোঁ যে এইটো এটা যুগান্তকাৰী পদক্ষেপ হ'ব আমাৰ কাৰণে। কিছু সাল সলনি কথা আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে চন্দ্ৰযান-2 যিখন আছিল তাৰ তুলনাত, অলপ সংক্ষেপত যদি আমাক বুজাই দিয়ে। সংক্ষেপত মানে চন্দ্ৰযান-2 যেনেকৈ, চন্দ্ৰযান-2 যিখন আপোনাৰ যান যিখন আছিলে, তাত এটা অৰ্বিটাৰ বুলি কয়, যিটো চন্দ্ৰৰ চাৰিওফালে সি ঘূৰি ফুৰে, আৰু তাৰ পৰা এটা লেণ্ডাৰ যিটো লেণ্ডিং কৰিব, যিখন তাৰ পৰা ওলাই গৈ পেলাই চন্দ্ৰৰ পৃষ্ঠত পৰিবগৈ, আৰু সেই সময়তে সেইটো আমাৰ কিবা এটা বিজুতিৰ কাৰণে সেই সম্পূৰ্ণৰূপে সফল নহ'ল, কিন্তু অৰ্বিটাৰটো এতিয়াও তাত অৰ্বিট কৰিয়ে আছে। এতিয়া চন্দ্ৰযান-3 সেই অৰ্বিটাৰটো চন্দ্ৰ ইছৰোৰ যিটো ৱেবছাইটত আপুনি চালে দেখা পাব যে তাত যিটো অৰ্বিটাৰটো নাই, অৰ্বিটাৰ এটা নাথাকে। তেওঁলোকে প্ৰপালচন মানে যিটো ৰকেটৰ যিখন এতিয়া মাৰ্ক-3 যিটো আপোনাৰ ৰকেটত যাব, সেইখন গৈ পেলাই প্ৰায় 100 কিলোমিটাৰ চন্দ্ৰপৃষ্ঠৰ পৰা 100 কিলোমিটাৰ ওপৰত পাওঁতে তেওঁ লেণ্ডাৰটো তালৈ নমাই দিব, আৰু সেই লেণ্ডাৰটো হ'ল আপোনাৰ এৰাউণ্ড 1700 কেজি। 1700 কেজিৰ যিটো লেণ্ডাৰ, তাৰ ভিতৰত সৰু এটা 26-27 কেজিৰ এটা এখন ৰবটিক যান, ৰোভাৰ বুলি যিটো কয়, যিটো প্ৰজ্ঞান বুলি কোৱা হৈছে নেকি, গতিকে সেই ৰোভাৰটো তাত সোমাই আছে। গতিকে সেই লেণ্ডিংটো তাত হ'ব, ছফ্ট লেণ্ডিং এটা হ'ব, ছফ্ট লেণ্ডিং হৈ পেলাই তাৰপৰা ৰোভাৰটো ওলাই যাব, ওলাই গৈ পেলাই সেই লেণ্ডাৰ যিটো হ'ব সেইটো এটা লেবৰেটৰী, সেইটো এটা মানে বিজ্ঞান ভিত্তিক, তাত কিছুমান পেইলড আছে, তাত কিছুমান আপোনাৰ পৰীক্ষা নিৰীক্ষা তেওঁলোকে কৰিব, আৰু এইটো চন্দ্ৰপৃষ্ঠৰ যিটো দক্ষিণ মেৰু, ছাউথ পোল, তাত আচলতে তেওঁলোকে এইটো অৱতৰণ কৰিব, আৰু কৰি তাৰপৰা ৰোভাৰটো ওলাই যাব। আৰু সেইটোৱে সংক্ষেপে, সিমানেই সলনি, অলপমান তেওঁলোকে যিটো ইছৰোৰ ৱেবছাইটত দেখা মতে আগত যিটো লেণ্ডাৰ আছিলে তাত আপোনাৰ তাতকৈ থ্ৰাষ্টাৰ এতিয়া কম, 3টা নে কেইটা থ্ৰাষ্টাৰ আছে, আৰু বাকী তাতকৈ লেণ্ডাৰটো বেছি মজবুত, তেওঁলোকে আৰু অলপ বেছিকৈ বনাইছে, আৰু তাত আৰু অলপ কাৰ্যকুশলতা বেছি পাইছে। ডিটেইলছ কথাটো অৱশ্যে কোৱাটো যথেষ্ট চাইণ্টিফিক ইয়াত টাৰ্মছ আছে, গতিকে তাত মানে ক'বলৈ গ'লে তাতকৈ ইম্প্ৰুভ ভাৰ্চন এটা, গতিকে তাতকৈ যথেষ্ট তেওঁলোকে উন্নত কৰিছে গোটেই বস্তুখিনি। আৰু মেইন যিটো তাৰ পাৰ্থক্যটো আহিছে যে অৰ্বিটাৰটো এতিয়া নাথাকে, তাত কোনো ধৰণৰ এখন যান তাত মানে আপোনাৰ অৰ্বিট কৰি নাথাকে। এতিয়া চন্দ্ৰযান-2 অৰ্বিটাৰখন এতিয়াও তাত আছে, কিন্তু চন্দ্ৰযান-3 তেনেকুৱা কোনো অৰ্বিটাৰ নাথাকিব, আৰু গোটেই যিটো প্ৰকল্প তাৰ আপোনাৰ ডিউৰেশ্যন বা সময় সীমাটো হ'ল আপোনাৰ এৰাউণ্ড 14 days, 14 দিন, মানে এটা লুনাৰ দিন, এটা চন্দ্ৰপৃষ্ঠৰ এটা দিনৰ সমান, আমাৰ যদি পৃথিৱী পৃষ্ঠত যায় তেতিয়াহ'লে এইটো 14 দিনমান হ'ব, গতিকে সিমানখিনিয়ে কাৰ্যক্ৰম। চ' বেচিকেলি মোটামুটিকৈ ক'বলৈ গ'লে এই বস্তুটো আমাৰ যে, আমি যে ভাৰতবৰ্ষই যে চন্দ্ৰপৃষ্ঠৰ পৰা নিজৰ ইণ্ডিজিনিয়াছ কেপেবিলিটিৰ পৰা উৎক্ষেপণ কৰি তাত এখন ৰবটিক লেণ্ডাৰ অৱতৰণ কৰাই, তাৰ পৰা ৰোভাৰ এটা তাত গৈ পেলাই কাৰ্য তাত পৰীক্ষা কৰিব পৰা যিটো কেপেবিলিটি, আমাৰ যিটো কাৰ্যক্ষমতা, যিটো আমি কি বুলি ক'ম, ধৰক কেপাচিটি বিল্ডিং, সেইটোক আচলতে প্ৰদৰ্শন কৰাই এইটো এই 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 প্ৰগ্ৰামটোৰ মূল উদ্দেশ্য। সকলোৰে এটা সপোন থাকে আচলতে, যোনবাই দেশতনো কি আছে সকলোৱে জানিব বিচাৰে, আৰু ভাৰতবৰ্ষই যিহেতু আমি সকলোৱে আশাবাদী যে চন্দ্ৰযান-3 যি সফল হওক, সম্পূৰ্ণৰূপে সফল হওক, তাৰ পাছতে আমাৰ কিমানখিনি ইয়াৰ পৰা আমাৰ লাভৱান হ'ব, লাভৱান প্ৰথম হ'ল আমাৰ গোটেই বস্তুটো, আপুনি যদি ইছৰোৰ ৱেবছাইটটোতো আমাৰ যদি দৰ্শকসকলে চায় তেতিয়া দেখিব, তাত তেওঁলোকৰ প্ৰধান যিটো
তেওঁলোকৰ যিকেইটা মূল উদ্দেশ্য, উদ্দেশ্যৰ এটা হ'ল যে ডেমনষ্ট্ৰেশ্যন অফ কেপেবিলিটিজ, যে ইণ্ডিয়া কেন ডু, আমি কৰিব পাৰোঁ, তাৰ এটা আমি প্ৰমাণ এটা, বেচিকেলি আমি নিজকে এটা আমি সেইটো লেভেললৈ আমি লৈ যাব বিচাৰিছোঁ। যোৱাবাৰ আমাৰ এইটো চন্দ্ৰযানৰ টু যিটো আধা সফল আধা বিফল, আধা যিটো বিফল হ'ল, তাৰ পৰা আমি এতিয়ালৈকে আমাৰ চাইনাই কৰিব পাৰিছে, আমেৰিকাত আছে, গতিকে তাৰ এনেকৈ আমি ধৰক আমিও এখন দেশ হ'ব যদি আমি এইটো যদি আমাৰ সম্পূৰ্ণৰূপে সফল হয়, তেতিয়াহ'লে আমাৰ চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰোৱা আৰু চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰোৱাৰ পাছত এখন ৰবটিক ভেহিকুলৰ জৰিয়তে তাৰ পৰা পৰীক্ষা নিৰীক্ষা কৰাৰ যিটো এটা কেপেবিলিটি, সেই ডেমনষ্ট্ৰেশ্যন প্ৰগ্ৰাম আচলতে এনেকুৱা নহয় যে তাত কিছুমান ধৰক এনেকুৱা নহয় যে তাত কোনো ধৰণৰ পৰীক্ষা নিৰীক্ষা তেওঁলোকে নকৰে, কাৰণ চন্দ্ৰপৃষ্ঠত পৃষ্ঠভূমিৰ তলত পানী আছে বুলি আমি এতিয়াও বিশ্বাস কৰোঁ বা চাইণ্টিফিকেলি তেনেকৈ বিজ্ঞানীসকলে তেনেকুৱা ধৰণৰ প্ৰমাণ পাইছে। গতিকে সেই বিষয়তো তেওঁলোকে চাউথ যে দক্ষিণ মেৰু তেওঁলোকে অৱতৰণ কৰিব, তাত যথেষ্ট পানী থকাৰ কথা আছে আৰু পানীটো কেলৈ লাগে, কাৰণ কোনোবা সময়ত ধৰক আগন্তুক দিনত এনেকুৱাও হ'ব পাৰে যে চন্দ্ৰপৃষ্ঠত আমাৰ পৃথিৱীবাসী এটা কলনি হয়তো আমি হ'ব পাৰে, তেতিয়া সেই সময়ত আমাৰ যিটো কেপেবিলিটি সেইটো দৰ্শোৱা, পৃথিৱীক সেইটো প্ৰমাণ কৰা যে ভাৰতেও ইয়াৰটো কৰিব পাৰে, সেইটো আমাৰ কাৰণে অতি গুৰুত্বপূৰ্ণ। গতিকে সেইটো এটা মেইন এলিমেণ্ট, ইনফেক্ট ইছৰোও সেইটো কথা কৈছে, কেপেবিলিটি ডেমনষ্ট্ৰেশ্যন অফ কেপেবিলিটিজ, সেইটো এটা প্ৰধান উদ্দেশ্য, পৰীক্ষা নিৰীক্ষাতকৈও সেইটো প্ৰধান উদ্দেশ্য, পৰীক্ষা নিৰীক্ষাটো হৈ থাকিব। এইবাৰ ধৰক আমাৰ আমি কিবা এটা প্ৰমাণ কৰিলোঁ যে ৰোভাৰ এখন, গতিকে এইবাৰ যদি আমাৰ যদি যিটো ইণ্ডিজিনিয়াছ টেকন'লজি, আমি নিজৰ ভাৰতীয় বিজ্ঞানীয়ে সাজি উলিওৱা টেকন'লজি, কাৰোবাৰ পৰা ধাৰ কৰি অনা নহয়, ক'ৰবাৰ পৰা লৈ অনা টেকন'লজি নহয়, কিনি অনা টেকন'লজি নহয়, আমাৰ ভাৰতীয় বিজ্ঞানীয়ে উদ্ভাৱন কৰা, তেওঁলোকে উদ্ভাৱন কৰি উলিওৱা টেকন'লজি লৈ পেলাই একদম ফাৰ্ষ্ট টু টপ এণ্ড, মানে যন্ত্ৰ যান বনোৱাৰ পৰা তাত প্ৰক্ষেপণৰ পৰা তাত অৱতৰণ কৰোৱালৈকে, সেই গোটেইখিনি যে আমাৰ ভাৰতবৰ্ষৰ বিজ্ঞানীয়ে কৰিব পাৰে, সেইটোৰ এটা ডেমনষ্ট্ৰেশ্যন কেপেবিলিটি খুব দৰকাৰ, কাৰণ তেতিয়া আমি ধৰক নেক্সট কিবা এটা হ'লে ভাৰতে ক'ব পাৰিব যে আমিও কৰিব পাৰোঁ। গতিকে আমাৰ লেবৰেটৰী এতিয়া আমি কি পৰীক্ষা নিৰীক্ষা কৰিছোঁ সেইটো ইমান ইম্পৰ্টেণ্ট নহয়, কিন্তু যেতিয়া এইটো সফল হ'ব তে নেক্সট হয়তো অহা বছৰ আমি অত তাতকৈ উন্নত, বহুত ধৰণৰ উন্নত হয়তো কিবা এটা আমি তাত পঠিয়াব পাৰিম। আৰু যিহেতু গগনয়ান আহি আছে, আমি মানুহক ওপৰ মানুহক মহাকাশলৈ লৈ যোৱাৰ কথা ভাৰতে চিন্তা কৰি আছে, গতিকে এইটো এটা গুৰুত্বপূৰ্ণ পদক্ষেপ আৰু ডেমনষ্ট্ৰেশ্যনটো দৰকাৰ। হয় নিশ্চয়কৈ, আৰু যিহেতু গুৱাহাটী বিশ্ববিদ্যালয়ৰ লগতো ইছৰোৰ কিছু এক সম্পৰ্ক আছে, গতিকে আমি জানিব পাৰিছোঁ, গতিকে এই ক্ষেত্ৰত আপোনাৰ পৰা হয় আমি গুৱাহাটী বিশ্ববিদ্যালয়ৰ আমাৰ ইছৰো বুলি যিটো কয় ভাৰতীয় মহাকাশ গৱেষণা কেন্দ্ৰ, আৰু সেই ইছৰোৰ তেওঁলোকে প্ৰত্যেক অঞ্চলত তেওঁলোকে কিছুমান শৈক্ষিক, এইটো মই ৰিজনেল একাডেমিক চেণ্টাৰ ফৰ স্পেচ, অসমীয়াত যদি মই ট্ৰেঞ্চলেট কৰোঁ তেতিয়াহ'লে হ'ব ক্ষেত্ৰীয় শৈক্ষিক মহাকাশ কেন্দ্ৰ, ক্ষেত্ৰীয় শৈক্ষিক মহাকাশ কেন্দ্ৰ প্ৰত্যেক জ'নত তেওঁলোকৰ আছে। নৰ্থ ইষ্টত গুৱাহাটী ইউনিভাৰ্চিটিত তেওঁলোকে আছে, গুৱাহাটী বিশ্ববিদ্যালয় এটা আছে, আৰু গুৱাহাটী বিশ্ববিদ্যালয় এখন প্ৰথম বিশ্ববিদ্যালয় য'ত তেনেকুৱা এটা কেন্দ্ৰ আছে। সেই কেন্দ্ৰৰ জৰিয়তে আমি উত্তৰ পূব ভাৰতৰ যিমানকেইখন আমাৰ আপোনাৰ বিশ্ববিদ্যালয় আছে, ছিকিমকে ধৰি পেলাই, ছিকিম, অৰুণাচল প্ৰদেশ, অসম, নাগালেণ্ড, মণিপুৰ, ত্ৰিপুৰা, এই গোটেইখনৰ ধৰি পেলাই আমি সেই বিশ্ববিদ্যালয় বা তেনেকুৱা শৈক্ষিক অনুষ্ঠানবিলাকত যিখন অধ্যাপক অধ্যাপিকাসকল আছে তেওঁলোকৰ যিটো বৈজ্ঞানভিত্তিক প্ৰকল্প, সেইখিনি আমাৰ ইয়াৰ পৰা আমি সেইখিনি তেওঁলোকক ইছৰোৰ জৰিয়তে আমি তেওঁলোকক সেইখিনি আমি তেওঁলোকক এৱাৰ্ড কৰোঁ, মানে আমি তেওঁলোকক দিওঁ আৰু তেওঁলোকে সেই প্ৰকল্প চলায়, সেইটো আকৌ তেওঁলোকে ৰিপৰ্ট দিয়ে, সেইটো এটা ধৰক এটা আউটচৰ্চিং টাইপৰ ইছৰোৰ এটা যিটো আমাৰ গুৱাহাটী বিশ্ববিদ্যালয় তাৰ লগত জড়িত হৈ আছে যোৱা তিনি বছৰ ধৰি, গতিকে আমি ইতিমধ্যে আপুনি এটা কথা উল্লেখ কৰিছে, এগৰাকী সুযোগ্য অসম সন্তান যিগৰাকী বিজ্ঞানী স্বয়ন দত্ত, তেখেত যিহেতু বৰ্তমান এই অভিযানটোৰ মূল দায়িত্বত আছে বুলি আমি জানিব পাৰিছোঁ, গতিকে কি ক'ব তাক লৈ? তাৰ কাৰণে অসমৰ কাৰণে যথেষ্ট গৌৰৱ। এতিয়া অসমৰ পৰা আমি আগতে যেতিয়া আমি পঢ়িবলৈ যেতিয়া বাহিৰত ওলাই গৈছিলোঁ তেতিয়া অসমৰ বহুত কম বাহিৰত দেখা যায়, মানুহে যাবলৈও চেষ্টা নকৰে বা ভয় কৰে বা কিবা কাৰণে অসম এৰি পেলাই নেযায়, গতিকে কিন্তু এতিয়া ধৰক পৰিস্থিতিটো অলপ বেলেগ হৈছে। এতিয়া আমি জানিব পৰা মতে স্বয়ন দত্ত তেখেতসকল গুৱাহাটী বিশ্ববিদ্যালয়ৰ, তেখেত গুৱাহাটী বিশ্ববিদ্যালয়ৰ আমি
পঢ়ি যোৱা বুলি আমি এলুমিনি বুলি আমি গম পাইছোঁ। গতিকে তাৰ পৰা হয়তো তেখেতে তেজপুৰ বিশ্ববিদ্যালয়ত কিবা কৰিছে। গতিকে গুৱাহাটী তেজপুৰ হৈ পেলাই ইছৰো নিচিনা এটা আগশাৰীৰ সন্থা তাত গৈ যেতিয়া তেখেত এটা গুৰুত্বপূৰ্ণ পদবীত তেখেত বিজ্ঞানী হিচাপে আছে, সেইটো অসমৰ কাৰণে যথেষ্ট গুৰুত্বপূৰ্ণ। ইয়াৰে আমাৰ উঠি অহা চামক এটা অনুপ্ৰেৰণা জনাব আৰু সেইটো আমাৰ কাৰণে গৌৰৱ, আমি যথেষ্ট গৌৰৱ অনুভৱ কৰোঁ আৰু সেইটো আমি আমাৰ মেডিয়াতো সেইটো কোৱাটো দৰকাৰ, কাৰণ তেতিয়া সপোন দেখিব পাৰে, সপোন দেখিলেহে সপোন সফল হ'ব। গতিকে চয়ন দত্তৰ এই তেওঁ আমি সফলতা বুলিয়েই কৈছোঁ, কাৰণ তেওঁ ইণ্ডিভিজুৱেলি ইয়াত হয়তো একো কৰিলেও তাত বহুত দলীয় দলবদ্ধভাৱে কৰিছে, কিন্তু কৰিলেও তেওঁ এটা তেওঁ কেপেবিলিটি দেখাইছে যে তেওঁ এজন সুযোগ্য সন্তান, তেওঁ এজন সুযোগ্য বিজ্ঞানী যি এটা আগশাৰীৰ এটা প্ৰকল্পত তেওঁ নিজকে জড়িত কৰিব পাৰিছে আৰু সেইটো আমাৰ কাৰণে যথেষ্ট গৌৰৱৰ কথা। আমিও সেইটো গৌৰৱ অনুভৱ কৰোঁ, তেখেতে আমাৰ ইয়াত পঢ়ি যোৱা বুলি গুৱাহাটী বিশ্ববিদ্যালয়ৰ কাৰণে গৌৰৱৰ কথা, তেজপুৰৰ কাৰণেও গৌৰৱৰ কথা। নিশ্চয়কৈ এয়া আছিল গুৱাহাটী বিশ্ববিদ্যালয়ৰ পদাৰ্থ বিজ্ঞান বিভাগৰ সন্মানীয় অধ্যাপক মাধুৰ্য প্ৰসাদ বৰা ছাৰ। তেখেতৰ সৈতে আমি কিছু কথা পাতিলোঁ, যিহেতু আৰু কেইটামান ক্ষণৰ পাছতে চন্দ্ৰযান-3 মহাকাশলৈ উৰা মাৰিব। ইছৰোৰ এক প্ৰচেষ্টা, শ্ৰীহৰিকোটাৰ মহাকাশ কেন্দ্ৰ যি সতীশ ধাৱান মহাকাশ কেন্দ্ৰ, তাৰ পৰা উৎক্ষেপণ কৰা হ'ব। গতিকে সমগ্ৰ ভাৰতবাসী আচলতে এক আশা, সকলোৰে এক সপোন যি বাস্তৱায়িত হোৱাৰ দিশত গৈ আছে। বিগত যি চন্দ্ৰযান-2ৰ কিছু এটা সীমাবদ্ধতাৰ বাবে তেওঁলোকৰ সেই অভিযান সফল হোৱা নাছিল আৰু এতিয়া এই চন্দ্ৰযান-3ৰ যি অভিযান সকলোৱে সফল হোৱাটো কামনা কৰিছে।